এই গছজোপাত ইমান চৰাই পৰিছে কিয় আপোনালোকে জানিব মন নাযায়নে? আজি মই দেখাই আছোঁ এই গছজোপা বহুতো ঔষধি গুণ থকা গছ। বলকচোন গছজোপা মই দেখাম এতিয়া আপোনালোকক। এইজোপা গছজোপা ধৰিব পাৰিছে, এয়া চাওকচোন কি ধুনীয়াকৈ লাগি আছে। এয়া নুনি পকা গছ বুলি কয়, নুনি গছ। বহুত ধুনীয়াকৈ গোটেই গছজোপাতে আছে, বহুত চৰাই চিৰিকটি আহে খাবলৈ। আৰু এইজোপা খালেও ভাল এয়াৰ। এয়া চাওকচোন এয়া পকিব ধৰিছে, খাম এতিয়া মই এইটো চাওক। মিঠা, বৰ ধুনীয়া, বহুত লাগিছে। আৰু দুদিনমানৰ পিছত গোটেই গছজোপা ৰঙা হৈ যাব। মই সেইকাৰণে ভাবিলোঁ এইফালে আহিছিলোঁ, মই দেখাওঁ আপোনালোকক গছজোপা। আজিকালি এইবোৰ গছ নোহোৱাই হৈ গৈছে। ইয়াত কিন্তু বহুত ডাঙৰকৈ আছে এই গছজোপা, এয়া দেখিছে গোটেই। এয়া চাওকচোন কি ধুনীয়াকৈ। এয়া ইমান ধুনীয়াকৈ পকি আছে। এতিয়া মই দুটামান চিঙো। ভাল লাগিছে খাই, শৈশৱলৈ মনত পৰি গৈছে। সৰুতেও এনেকৈয়ে খাইছিলোঁ। এইখিনি মই চিঙি ল'লোঁ। আজি মই ভিডিঅ'টো সেইকাৰণে কৰিলোঁ যে বহুত ল'ৰা ছোৱালীয়ে চিনি নাপায়, আৰু আমিওতো সৰুতে এয়া চিঙি খাইছিলোঁ, মই খাইছিলোঁ। যদি আপোনালোক কোনোবাই খাইছে আজি মনত পৰি যাব। আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগিল লাইক শ্বেয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।